মাজুলী যোৰহাট সংযোগী দলং সংযোগী ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ বাবে দ্বিতীয় পৰ্যায়ৰ ধনৰাশি মুকলি কৰে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে। পৰিবহণ মন্ত্ৰীগৰাকীক ধন্যবাদ জনাই মাজুলীৰ বিধায়ক ভুৱন গামে। এইটো একচুৱেলি মাজুলীৰ কাৰণে খুব আনন্দৰ দিন, কিন্তুতে আমাৰ ভাৰতৰ কেন্দ্ৰীয় মন্ত্ৰী গাডকাৰী ডাঙৰীয়াই আমাৰ মাজুলী যোৰহাট মাজুলীৰ কাৰণে 382 ক্ৰু আমাক চেঞ্চন কৰি দিছে, আৰু আপোনালোকে জানে যোৰহাট মাজুলীৰ কাৰণে, আৰু যোৰহাট মাজুলীৰ দলংটো 30% এতিয়া মোটামুটি হৈছে, আৰু দুনাগুৰি বিপুৰীয়া দলঙো আমাৰ মোটামুটি 25ৰ ভিতৰত সম্পূৰ্ণ হ'ব। 380 কোটি টকা মাজুলীৰ বিভিন্নজনে দলঙৰ বাবে আবণ্টন কৰা পুঁজিৰে দলংখন সম্পূৰ্ণ হৈ নুঠে বুলি সংবাদ মাধ্যমৰ আগত মন্তব্য কৰিছিল। তাৰ পাছতে এতিয়া অতিৰিক্ত ধন মুকলি কৰি দিয়াত সম্পূৰ্ণ হৈ উঠাৰ সম্ভাৱনা আছে। মুঠ 3.82 কোটি টকা মুকলি কৰি দিছে যোৰহাট সংযোগী দলঙৰ পথ নিৰ্মাণৰ বাবে। টুইটাৰযোগে প্ৰকাশ কৰিলে এই কথা পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে।